সৌন্দৰ্য বুলি ক'লে মানুহে ভাবে বহুত কিবা কিবি বহুত ধৰণৰ, কিন্তু যিটো প্ৰকৃতিৰ সৌন্দৰ্য তাক চাগে কোনো এজন মানুহে আজিলৈকে বৰ্ণনা দিব পৰা নাই আৰু দিবও নোৱাৰে, কাৰণ সৌন্দৰ্য বোলা বস্তুটো অনুভৱ কৰিলেহে সৌন্দৰ্যৰ উমানটো পোৱা যায়। তো মই আছোঁ এতিয়া অৰুণাচলৰ এনেকুৱা সৌন্দৰ্যৰে ভৰপূৰ প্ৰাকৃতিক সৌন্দৰ্যৰ মাজত, যিটো চাগে সকলোৰে সৌভাগ্য নাথাকে আহিবৰ কাৰণে। কাৰণ কয় নহয়, সৌন্দৰ্য আৰু সফলতা, যিটো ৰিয়েল সৌন্দৰ্য আৰু ৰিয়েল সফলতা পাবলৈ হ'লে বহুত এনেকুৱা ৰাস্তাৰে পাৰ হৈ আহিব লাগিব, যিটো ৰাস্তাইদি নৰ্মেল মানুহে চিন্তা কৰিব নোৱাৰে, ভাবে নালাগে দে এনেকৈ ক'ৰবাত ভিডিঅ'ত চাম বা ক'ৰবাত গুগলত চাৰ্চ কৰি চাম। গুগলত চাৰ্চ কৰি চোৱা আৰু প্ৰেজেণ্ট মমেণ্টত সেই ঠাইডোখৰত গৈ উমান পোৱা বা অনুভৱ কৰাৰ আমেজে বেলেগ। তো মোৰ মনবোৰ চোৱা, বাহিৰৰ মানুহে এইবোৰ চাবৰ কাৰণে বা এইবোৰ ঠাই ফুৰিবৰ কাৰণে আহে, কিন্তু আমাৰ ওচৰতে আছে, কিন্তু আমাৰ সময় নাই। আছে আৰু ওচৰতে, কিন্তু আৰু আহিম সেনেকৈ ভাবোঁতে ওচৰত থকা বস্তুবোৰে আমি বহুত দিন কিবা কৰিব নোৱাৰোঁ, যাব নোৱাৰোঁ বা চাব নোৱাৰোঁ। তো আজি ফাইনেলি এটা সুন্দৰ এটা পৰিৱেশত আছোঁ আৰু এইটো টাইম বাজিছে 12:27। দিছ ইজ কল নামাই, মাই চাইল্ডহুড ফ্ৰেণ্ড। কাৰণ মই ব্লগবোৰ সদায় নবনাওঁ, যেতিয়াই মই স্পেচিয়েল ঠাই বা স্পেচিয়েল পৰিৱেশ পাওঁ তেতিয়াহে মোৰ কিছুমান মনৰ কথাবোৰ আহে বা আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ। ये मेरा अरुणाचल का एक छोटा सा फ्रेंड, नाम क्या? टोनी कामचाम। बड़ा क्यूट बंदा है ये। अभी स्कूल से आए हो? हाँ, घूमने आए हो? नहीं। घर कहाँ पे है? हाँ? घर वो दूर है। इधर पे घूमने आया था? नहीं, सर लेके आया था। ओ सर लेके आया, मतलब फील्ड स्टडी थे तरफ से, मैं ऐसे घुमाने लेके आया। ऐसे ही घुमा के दिखाया। ओह बढ़िया लग रहा है ना? कंपटीशन। ओ फिर उसको बोलता है फील्ड स्टडी। तो एक बढ़िया एकदम छोटा सा फ्रेंड मेरा साथ हमेशा रहेगा। अभी बड़ा हो के मैं गुवाहाटी में रहता हूँ, ठीक है? गुवाहाटी में मिलने आना, ठीक है? टोनी कामचाम, टोनी कामचाम के साथ कामचाम, सॉरी मैं वो और एक मेरा छोटा दोस्त बहुत है, उन लोगों को भी अभी मिलने जा रहा हूँ। मिला अब एक बढ़िया से ब्रिज में धुनिया का ब्रिजत और बहुत फ्रेंड আছে। टोनी कामचाम छोटू फ्रेंड है। सब लोग मेरे लिए हाय बोल दो, मैं गुवाहाटी से आया हूँ, हाय बोल दो। क्यों शर्म आ रहे हो? ये ऐसे चौथा मतलब स्कूल से आया है थोड़ा फील्ड स्टडी के लिए। नाम क्या है? लुकजुम। क्या? ओ बढ़िया से बोलना, क्या दादी कपचम बोल रहा है? बढ़िया है।